নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম অসম চৰকাৰৰ নতুনকৈ মুকলি হোৱা 13,000 পদৰ বিষয়ে। বন্ধুসকল, এই পদকেইটাত এপ্লাই কৰিবলৈ কি কি অৰ্হতা লাগিব, কেনেকৈ এপ্লাই কৰিব লাগিব, এই সকলোখিনি আমি এই ভিডিঅ'টোত আলোচনা কৰিম। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, চৰকাৰী চাকৰি খবৰ পাই থাকিবলৈ আমাৰ অফিচিয়েল ৱেবছাইট www.assamjob.org এই ৱেবছাইটটো আপোনালোকে চাই থাকিব, তাতে সকলো ধৰণৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। আহক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। নেম অফ কমিশ্যন, আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট কমিশ্যন। বন্ধুসকল, মুঠ পদৰ সংখ্যা আছে 13,300টা। এই পদকেইটা হৈছে গ্ৰেড ফ'ৰ পোষ্টৰ। এই পদকেইটা গ্ৰেড ফ'ৰ পোষ্ট এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ বয়সৰ সীমা নিৰ্ধাৰণ কৰি দিছে, 18-40 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব। SC/ST কেণ্ডিডেটৰ কাৰণে 5 বছৰ ৰেহাই দিছে, OBC/MOBCৰ কাৰণে 3 বছৰ ৰেহাই দিছে, এক্স ছাৰ্ভিচমেনৰ কাৰণে 2 বছৰ ৰেহাই দিছে, PWDৰ কাৰণে 10 বছৰ ৰেহাই দিছে। বন্ধুসকল, গ্ৰেড ফ'ৰ পোষ্টকেইটা আপোনালোকে এপ্লাই কৰিব পাৰিব, বৰ্তমান এপ্লাই হৈ আছে। বন্ধুসকল, এই গ্ৰেড ফ'ৰ পোষ্টকেইটা এপ্লাই কৰিবলৈ আপোনালোকৰ কি কি শিক্ষাগত অৰ্হতা লাগিব, এই সকলোখিনি চাওক। বন্ধুসকল, 9,000 ভেকেঞ্চি আছে। 8 পাছ কেণ্ডিডেটৰ কাৰণে 9,000 ভেকেঞ্চি আছে আৰু মেট্ৰিক পাছ কেণ্ডিডেটৰ কাৰণে 4,300টা ভেকেঞ্চি আছে। যিসকলে 8 পাছ তেওঁলোকে 9,000 ভেকেঞ্চিৰ কাৰণে এপ্লাই কৰিব পাৰিব, যিসকলে মেট্ৰিক পাছ তেওঁলোকে 4,300 পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব। সকলোৱে ল'ৰা ছোৱালীয়ে এই পোষ্টকেইটা এপ্লাই কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ ডিটেইলছ, আবেদন মাচুলৰ বিষয়ে সবিশেষ। জেনেৰেল কেণ্ডিডেটৰ কাৰণে আবেদন মাচুল দিব লাগিব 200 টকা, ফৰ SC/ST কেণ্ডিডেট দিব লাগিব 150 টকা, OBC কেণ্ডিডেট দিব লাগিব 200 টকা। বন্ধুসকল, আবেদন মাচুল দিব লাগিব অনলাইন পদ্ধতিৰে, গতিকে আপোনালোকে সোনকালে এপ্লাইটো কৰি দিয়ক। হাউ টু এপ্লাই, আবেদন কেনেদৰে কৰিব, আপোনালোকে আবেদন কৰিব লাগিব অনলাইন পদ্ধতিৰে অফিচিয়েল ৱেবছাইটত গৈ। আপোনালোকে যদি অনলাইন কৰিব বিচাৰে, আমাৰ তলৰ ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া থাকিব, তাত গৈ আপোনালোকে ক্লিক কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু যদি সম্পূৰ্ণ ডিটেইলছখিনি আপোনালোকে সবিশেষ জানিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে অফিচিয়েল ৱেবছাইটটো চাই, অফিচিয়েল এডভাৰ্টাইজমেণ্টটো চাই ল'ব, তাৰপৰা আপুনি অফিচিয়েল এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰি ল'ব পাৰিব। ইম্পৰ্টেণ্ট ডেট এণ্ড টাইম, আপোনালোকে এপ্লাই কৰিবলৈ কোন তাৰিখৰ পৰা কোনখিনি সময়ৰ ভিতৰত এপ্লাই কৰিব লাগিব, এই সকলোখিনি আছে। আপোনালোকে আবেদন কৰাৰ আৰম্ভণি তাৰিখ 11 বিলৰ পৰা আৰম্ভ হৈ আছে বৰ্তমান, আৰু আবেদন কৰা শেষ তাৰিখ 30 মে' 2022, মে' 30 তাৰিখলৈকে আপোনালোকে এপ্লাই কৰি থাকিব পাৰিব। বন্ধুসকল, অনুগ্ৰহ কৰি আপোনালোকে আবেদন কৰাৰ আগত অফিচিয়েল ন'টিফিকেশ্যনটো এবাৰ ভালদৰে পঢ়ি ল'ব, তাৰপাছতহে এপ্লাই কৰিব। আপোনালোকে যদি অফিচিয়েল এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰিব বিচাৰে, তেন্তে তলৰ ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, তাতে গৈ আপোনালোকে ক্লিক কৰি ডাউনলোড কৰি ল'ব পাৰিব। অসম চৰকাৰৰ সকলো চৰকাৰী চাকৰিৰ খবৰ পাই থাকিবলৈ আপোনালোকে গুগলত গৈ চাৰ্চ কৰিব www.assamjob.org, এই ৱেবছাইটটোতে সকলো ধৰণৰ চাকৰিৰ খবৰ পাই থাকিব। আৰু আমাৰ অফিচিয়েল আমাৰ ইউটিউব চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে ছাবস্ক্ৰাইব কৰি লওক।